আকৌ জ্বলিছে মণিপুৰ অগ্নিগৰ্ভা মণিপুৰত পুনৰ প্ৰতিবাদৰ জুই জ্বলিছে এটাৰ পিছত আনটো বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে দুই ছাত্ৰৰ হত্যাকাণ্ড কেন্দ্ৰ কৰি মণিপুৰৰ ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ লোক হাজাৰ হাজাৰ শিক্ষাৰ্থী সাব্যস্ত কৰিছে প্ৰতিবাদ বাহিৰ কৰিছে প্ৰতিবাদী সমদল মণিপুৰৰ লুৱাং চাংবাঙতো এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বৃহস্পতিবাৰে নিশা হাইংগাকে ধৰি বহু অঞ্চলৰ হাজাৰ হাজাৰ প্ৰতিবাদকাৰী ওলাই আহিল ৰাজপথলৈ ৰাজ্যিক বিজেপিৰ সভানেত্ৰীৰ ঘৰত অগ্নি সংযোগ কৰিলে দুৰ্বৃত্তই ৰাজপথত টায়াৰ জ্বলাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীসকলে আৰু এই প্ৰতিবাদকাৰীসকলক বাধা দিবলৈ অঞ্চলটোত উপস্থিত হয় নিৰাপত্তা বাহিনী পৰিস্থিতি স্বাভাৱিক অৱস্থালৈ আনিবলৈ আৰু প্ৰতিবাদকাৰীক ছত্ৰভংগ দিবলৈ আৰক্ষী নিৰাপত্তাৰক্ষীয়ে কন্দুৱা গেছ আৰু শূন্যলৈ গুলী চালনা কৰিবলৈ বাধ্য হয় ৰেপিড একচন ফৰ্চ আৰু মণিপুৰ আৰক্ষীক নিয়োগ কৰা হৈছিল কিন্তু নিশালৈকে অশান্তি অব্যাহত থাকিল সমগ্ৰ অঞ্চলটোত ফালে ইম্ফল অঞ্চলৰ বিভিন্ন প্ৰান্তত একেধৰণৰ প্ৰতিবাদ বিয়পিবলৈ ধৰাত পৰিস্থিতিয়ে ভয়াৱহ ৰূপ ধাৰণ কৰে পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত আবদ্ধ হৈ পৰে জৰুৰীকালীন সেৱাৰ বাহন আৰু সেইবাবে প্ৰতিবাদকাৰীসকলক দমন কৰিবলৈ শূন্যলৈ গুলীচালনা কৰে কন্দুৱা গেছ নিক্ষেপ কৰে আৰক্ষী নিৰাপত্তাৰক্ষী উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীৰ বাসভৱনলৈ এক প্ৰতিবাদী সমদল বাহিৰ কৰা হৈছে ইতিমধ্যে মণিপুৰত ৰাজ্যিক বিজেপিৰ কাৰ্যালয়তো অগ্নি সংযোগ কৰা হৈছে মুঠৰ ওপৰত জনজীৱন পুনৰ স্থবিৰ হৈ পৰিছে মণিপুৰত যোৱা 3 মে'ৰ পৰা এনেদৰে হিংসাৰ জুই হিংসাৰ দাবানল অব্যাহত আছে মণিপুৰত সাময়িকভাৱে পৰিস্থিতি কিছু হাম কাটিছিল আৰু যাৰ বাবে ইণ্টাৰনেট সেৱা পুনৰ মুকলি কৰি দিয়া হৈছিল কিন্তু এই ইণ্টাৰনেট সেৱা মুকলি কৰি দিয়াৰ লগে লগে অৱধাৰিতভাৱে পুনৰ হিংসাৰ জুই জ্বলি উঠিল লগে লগে ভাইৰেল হৈ পৰিল দুই ছাত্ৰক অপহৰণ কৰি নি হত্যা কৰাৰ খবৰ এখন ফটো ভাইৰেল হৈ পৰিল দুই ছাত্ৰক নৃশংসভাৱে হত্যা কৰাৰ ফটো ভাইৰেল হৈ পৰাৰ পিছতে এয়া অগ্নিগৰ্ভা পৰিস্থিতি আকৌ এবাৰ মণিপুৰত বিৰাজ কৰিছে কিন্তু এতিয়াও নিহত দুই ছাত্ৰৰ মৃতদেহ উদ্ধাৰ কৰিব পৰা নাই আৰক্ষীয়ে চি বি আই তদন্ত চলি আছে মণিপুৰ কাণ্ডৰ চি বি আই তদন্ত চলি থকাৰ পাছতো এনেধৰণৰ এটাৰ পিছত আনটো বিক্ষিপ্ত ঘটনা সংঘটিত হৈছে ইণ্টাৰনেট মুকলি কৰাৰ লগে লগে এনেদৰে পুনৰবাৰ জ্বলি উঠিছে মণিপুৰ যাৰ বাবে পুনৰ ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে অহা 1 অক্টোবৰ পৰ্যন্ত ৰাজ্যখনত ইণ্টাৰনেট সেৱা বন্ধ কৰা হৈছে ঠায়ে ঠায়ে পুনৰ সান্ধ্য আইন জাৰি কৰা হৈছে এই সান্ধ্য আইনক নেওচি প্ৰতিবাদকাৰী ৰাজপথলৈ ওলাই আহিছে ন্যায় বিচাৰি ৰাজপথলৈ ওলাই আহিছে নিৰাপত্তাহীনতাত ভুগিছে মণিপুৰৰ জনতা কুকি আৰু মেইটেৰ মাজত এই সংঘাতে এনে পৰ্যায় পাইছেগৈ যে এই সংঘাতৰ জয়কুৰা নুমুৱাৰ কোনোধৰণৰ নামেই নাই মণিপুৰত যদি ইতিহাস চোৱা যায় মণিপুৰত এই গোষ্ঠীগত সংঘৰ্ষ অতি শীঘ্ৰেই কমাৰ কোনো নজিৰ নাই মাহ মাহ ধৰি এই গোষ্ঠীগত সংঘৰ্ষ চলি থাকে মণিপুৰত এইবাৰো তাৰ পুনৰাবৃত্তি নহ'ল যোৱা 3 মে'ত জনজাতিকৰণক কেন্দ্ৰ কৰি যি সংঘাতৰ সূত্ৰপাত হ'ল চুৰাচান্দপুৰৰ পৰা বিষ্ণুপুৰৰ পৰা সেই সংঘাত এনেদৰে আজিও অব্যাহত আছে বহুকেইটা বিক্ষিপ্ত ঘটনা সংঘটিত হ'ল 4 মে'ত আন এটি ভয়ংকৰ কাণ্ড সংঘটিত হ'ল 4 মে'ত দুগৰাকী মহিলাক নগ্ন কৰি উলংগ কৰি ৰাজপথত সমদল বাহিৰ কৰিছিল একাংশ দুৰ্বৃত্তই প্ৰায় 60 দিনৰ পিছত সেই খবৰ পোহৰলৈ আহিছিল ভাইৰেল হৈ পৰিছিল সেই ভিডিঅ' যি ভিডিঅ'ই যি কাণ্ডই সমগ্ৰ দেশ উত্তাল কৰিছিল যি মণিপুৰ কাণ্ডক কেন্দ্ৰ কৰি আনকি প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আনিছিল বিৰোধীয়ে কংগ্ৰেছে মণিপুৰ কাণ্ডত প্ৰধানমন্ত্ৰীৰ মৌনতাক সমালোচনা কৰি সৰব হৈছিল বিৰোধী কংগ্ৰেছসহ অন্যান্য দলসমূহ প্ৰধানমন্ত্ৰীয়ে সংসদৰ অধিৱেশনৰ পূৰ্বে মাত্ৰ 36 ছেকেণ্ড ভাষণত মণিপুৰৰ কথা উল্লেখ কৰাক লৈও কঠোৰ সমালোচনা কৰিছিল কংগ্ৰেছে অসমৰ সাংসদ গৌৰৱ গগৈয়ে প্ৰশ্ন উত্থাপন কৰিছিল গৌৰৱ গগৈয়েও অনাস্থা প্ৰস্তাৱ আনিছিল নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে
গতিকে তেনেকুৱা ধৰণৰ বাদ বিবাদ মণিপুৰক লৈ চলি আছে। তাৰ মাজতে দেশৰ উচ্চতম ন্যায়ালয়ে নিজাববীয়াকৈ তদন্তৰ বাবে বিশেষ কমিটি গঠন কৰিছে, কেইবাখনো উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰিছে, য'ত বৰ্তমান চি বি আই তদন্ত চলি আছে। কিন্তু তাৰ মাজতে এটাৰ পিছত আনটো বিক্ষিপ্ত ঘটনা সংঘটিত হৈ আছে। উল্লেখ কৰিব লাগিব যে মণিপুৰ জ্বলাৰ পিছতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে 4 দিন ধৰি মণিপুৰত বাহৰ পাতি আছে। মণিপুৰৰ এই অগ্নিগৰ্ভা পৰিস্থিতি কেনেদৰে সমাধান কৰিব পাৰি সেই সন্দৰ্ভত আলোচনা কৰিছিল বিভিন্ন পক্ষৰ সৈতে। বিভিন্ন পক্ষৰ সৈতে আলোচনা কৰিও কিন্তু সেই আলোচনা ব্যৰ্থ হোৱাহে পৰিলক্ষিত হ'ল। শান্তি আলোচনাৰ মাধ্যমেৰে মণিপুৰত শান্তি স্থাপনৰ বাবে বহু চেষ্টা চলোৱা হ'ল, কিন্তু সকলো ফুটুকাৰ ফেনত পৰিণত হৈছে। তাৰ মাজতে একাংশই মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ পদত্যাগৰ দাবীৰে ৰাজপথ উত্তাল কৰিছে। গতিকে এনেকুৱা ধৰণৰ সংঘাত বাদ বিবাদ চলি আছে। মন্ত্ৰীৰ বাসগৃহত অগ্নিসংযোগ কৰিছে, বিধায়কক টাৰ্গেট কৰিছে, জ্বলাই দিছে বাসগৃহত, জ্বলাই দিছে যান বাহন, মুঠৰ ওপৰত চৌদিশে হিংসাৰ জুই জ্বলিছে, চৌদিশে মৃত্যুৰ আৰ্তনাদ শুনিবলৈ পোৱা হৈছিল মণিপুৰত। আকৌ দুগৰাকী ছাত্ৰৰ হত্যাই এনেদৰে জোকাৰিছে মণিপুৰক, যাৰ বাবে মহিলাৰ পৰা আৰম্ভ কৰি পুৰুষ, মহিলা, শিশু, যুৱক, যুৱতী সকলো ৰাজপথলৈ ওলাই আহিছে, ছাত্ৰ ছাত্ৰী ৰাজপথলৈ ওলাই আহিছে, শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰিবলগীয়া হৈছে। মুঠৰ ওপৰত এক অচলাৱস্থা, অৰাজকতাই বিৰাজ কৰিছে মণিপুৰত। এনেকুৱা ধৰণৰ পৰিস্থিতিৰ বাবে আনকি তীব্ৰ খাদ্য সংকটেও দেখা দিছিল মণিপুৰত। স্বাভাৱিক জনজীৱন এনেদৰে আকৌ এবাৰ বিপৰ্যস্ত হৈ পৰিছে মণিপুৰৰ বিভিন্ন প্ৰান্তত, ইম্ফলৰ বিভিন্ন প্ৰান্তত। শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশ দিছে মণিপুৰ চৰকাৰক যাতে ম্যানমাৰৰ পৰা অহা সকলো লোকৰে বায়োমেট্ৰিক সংগ্ৰহ কৰা হয়। এই ক্ষেত্ৰত তৎপৰতা গ্ৰহণ কৰিছে মণিপুৰ চৰকাৰে, কাৰণ ম্যানমাৰৰ পৰা প্ৰব্ৰজন ঘটা নাগৰিকৰ পৰাই এনেকুৱা ধৰণৰ এটা সংঘৰ্ষৰ সূত্ৰপাত হোৱা বুলিও যিহেতু খবৰ ওলাইছিল, এই ক্ষেত্ৰত কিছু সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ কেন্দ্ৰই মণিপুৰ চৰকাৰক নিৰ্দেশ দিছে। সেই ব্যৱস্থাও ইতিমধ্যেই গ্ৰহণ কৰা হৈছে। কিন্তু দুই ছাত্ৰৰ মৃত্যুৱে পুনৰবাৰ জ্বলাই তুলিছে মণিপুৰ। মণিপুৰৰ বাসিন্দাই এই মুহূৰ্তত কোনোপধ্যে মানি ল'ব পৰা নাই ছাত্ৰৰ এই হত্যাকাণ্ড। মেইটেই সম্প্ৰদায়ৰ দুই ছাত্ৰক হত্যা কৰাৰ পিছতে এনেদৰে আৰক্ষী নিৰাপত্তাৰক্ষীৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে, মুখ্যমন্ত্ৰীৰ বাসগৃহলৈ সমদল কৰিছে। তাৰ মাজতে অগ্নিসংযোগৰ দৰে কেইবাটাও ঘটনা সংঘটিত হৈছে। গুলী বাৰুদৰে এই মুহূৰ্তত এতিয়া মণিপুৰত হিংসাৰ জুই জ্বলি উঠিছে। গতিকে এই সমস্যাৰ সমাধান সূত্ৰ ক'ত, কেন্দ্ৰই উলিয়াব পৰা নাই এই সমস্যা। সুপ্ৰীম কোৰ্টে গঠন কৰি দিয়া কমিটিয়েও কিন্তু এতিয়ালৈকে মণিপুৰৰ অগ্নিগৰ্ভা পৰিস্থিতিৰ সাম কটাবলৈ বা শান্তি স্থাপন কৰিবলৈ এই মুহূৰ্তলৈকে সক্ষম হোৱা নাই। এই জুইকুৰা আৰু কিমান দিনলৈ বিয়পিব, কিমান দূৰলৈ বিয়পিব, কিমান দিনলৈ অব্যাহত থাকিব এই জুইৰ প্ৰকোপ মণিপুৰত, সেয়া এতিয়াও জানিব পৰা হোৱা নাই।